জানাইছো। এদিনৰ ছেকেণ্ড লিষ্ট, তৃতীয় আৰু চতুৰ্থ ভাগৰ যি লিষ্ট ওলোৱাৰ কথা আছিল, সেই লিষ্টসমূহ অতি সোনকালে আপোনালোকে পাব, গতিকে আপোনালোকে চিন্তা কৰিবৰ কোনো কথা নাই। আৰু লগতে অহা 3 ছেপ্টেম্বৰত এই যিখিনি প্ৰাৰ্থী হ'ব, সেই প্ৰাৰ্থীসকলে নিযুক্তি লাভ কৰিব, যিখিনি এডিএডি ছেকেণ্ড লিষ্টত নামবিলাক আহে। গতিকে আৰু আগন্তুক আমাৰ 32 হাজাৰ চাকৰি অতি সোনকালে আহিব, হয়তো 10 তাৰিখৰ আগতে আহি যাব পাৰে। গতিকে আপোনালোকে চিন্তা কৰিব আৰু প্ৰিপাৰেশ্যনটো কৰক আৰু অব্যাহত ৰাখক, কাৰণ এইবাৰ 32 হাজাৰ চাকৰি আপোনালোকৰ মাজত আহি যাব, গতিকে চিন্তা কৰাৰ কোনো কাৰণ নাই। নমস্কাৰ, আপোনালোকে স্বাগতম জনাইছোঁ। যিহেতুকে অসম চৰকাৰে নিযুক্তি দিব 32,689 পদত, গতিকে ছেপ্টেম্বৰ মাহত নিযুক্তি দিয়া কথা আছে অসম চৰকাৰে। আৰু ইতিমধ্যে আপোনালোকে গমেই পাই যে তাৰিখ ছেপ্টেম্বৰৰ। এতিয়া কথাটো হ'ল, আমাৰ যিখিনি 26,000 পদৰ ইতিমধ্যে বাকী আছিল এডিএডিৰ, যি অসম চৰকাৰে ছেকেণ্ড লিষ্ট বা দিয়াৰ কথা আছিল, সেই লিষ্টখন এতিয়ালৈকে অহা নাই। আৰু ইতিমধ্যে যদিহে 10 তাৰিখে নিযুক্তি দিয়ে, তেতিয়াহ'লে ছেকেণ্ড লিষ্টখন সোনকালে দিব। গতিকে আপোনালোকে চিন্তা কৰাৰ কোনো কাৰণ নাই, হয়তো আপোনালোকৰ ছেকেণ্ড লিষ্টখন 2 এদিনতে আহি যাব পাৰে। আৰু যিহেতুকে নিযুক্তি দিবলৈ অসম চৰকাৰ সাজু হৈছে, গতিকে আপোনালোকেও চিন্তা কৰিব কৰোঁ না। কিন্তু আপোনালোকে এটা কাম কৰিব, নতুনকৈ প্ৰিপাৰেশ্যন কৰিব, যি 32,689 পদত নিযুক্তি দিব তাৰ বাবে প্ৰিপাৰেশ্যন কৰিব। এডিএডিটো ছেকেণ্ড লিষ্টৰ কাৰণে আশা কৰি নাথাকিব, নতুনকৈ আপোনালোকে এক্সাম দিয়াৰ বাবে প্ৰিপাৰেশ্যন কৰি ৰাখক।